Hello. Good morning, everyone. This is Manoj Azarika after the lecture. So next we have types of semiconductor. So semiconductor based on types alami. First yet ki likha ase based on doping. So doping ami meaning to অলপ পাছত discuss কৰিম তাৰ আগতে আমি কি কৰিলো types to অলপ চাই লওঁ. So based on doping semiconductors are divided into two types. দুটা টাইপৰ আছে এটা হৈ গ'ল intrinsic semiconductor, second হৈ গ'ল extrinsic semiconductor. Let us understand what is intrinsic semiconductor. Semiconductor এটা যিকোনো এটা semiconductor আছে ধৰি লওক তো সেইটো কি কৰিলো আমি মানে যদি সেইটো পিয়ৰ ছেমিকণ্ডাক্টৰ হয় পিয়ৰ ছেমিকণ্ডাক্টৰ মানে কি হৈ গ'ল এইটো যিটো ছেমিকণ্ডাক্টৰ আছে ছেমিকণ্ডাক্টৰটোক আমি একো চেৰখানি কৰা নাই সেইটোৱে কি বুলি কওঁ আমি মানে তাত একো চেঞ্জেছ অনা নাই আমি তাত আমি একো কি কৰোঁ বেলেগ এটমছ এড কৰা নাই ঠিক আছে এটমছ এড কৰা নাই বা আমি কি কৰিলোঁ তাক তাৰ পৰা কিবা ইলেক্ট্ৰনছ আঁতৰাই দিলোঁ বা কিবা কৰিলোঁ তেনেকুৱা একো কৰা নাই আমি মুঠতে কি হৈ গ'ল এটা পিয়ৰ ছেমিকণ্ডাক্টৰ এটা লৈ আনিছোঁ তাকে কি বুলি কওঁ আমি ইণ্ট্ৰিনজিক ছেমিকণ্ডাক্টৰ বুলি whole crystal is made up of single type of atom ইয়াত এইটোৱে বস্তুটো মেইন বস্তুটো হয় whole crystal is made up of single type of atom মানে কি হৈ গ'ল suppose এইটো কি হয় silicon semiconductor হয় silicon semiconductor ইয়াক কেতিয়া আমি পিয়ৰ বুলি ক'ম পিয়ৰ অৰ ইন্ট্ৰিনজিক semiconductor বুলি ক'ম যেতিয়া নেকি ইয়াৰ গোটেই ক্ৰিষ্টেলটো মানে কি হৈ গ'ল আমাৰ যিকোনো এটা বস্তু কি হয় তাৰ এটা ষ্ট্ৰাকচাৰ থাকে তো সেই ষ্ট্ৰাকচাৰটো কেনেকৈ বনে আমাৰ যিবিলাক এটমছ থাকে এটমছবিলাক কি কৰে ক্ল'জলি পেকড হৈ থাকে ছাপ'জ ইয়াত এটা এটম আছে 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 ছাপ'জ এনেকুৱা টাইপৰ হয় তো কি হৈ গ'ল এইটো চিলিকনৰ কি হৈ গ'ল এইটো কি বুলি ক'ম ক্ৰিষ্টেল বুলি ক'ম চিলিকনৰ ক্ৰিষ্টেল বুলি ক'ম আৰু এইবিলাক আমি যিটো চাৰ্কুল টাইপৰ বনাইছোঁ এইবিলাক একচুৱেলি কি হয় এইটো স্পেয়াৰ টাইপৰ হয় একচুৱেলি ত' দিজ আৰ এটমছ এইবিলাক কি হয় আমাৰ এটমছ হয় এইবিলাক ত' মানে গোটেইকেইটা যদি চিলিকন এটম হয় এইটো যদি চিলিকন হয় এইটো যদি চিলিকন হয় এইটো যদি চিলিকন হয় এইটো যদি চিলিকন হয় গোটেইবিলাক যদি চিলিকন হয় তেতিয়া তাক কি বুলি কওঁ আমি ইন্ট্ৰিনজিক ছেমিকণ্ডাক্টৰ বুলি কওঁ নেক্সট উই হেভ কণ্ডাকশ্যন প্ৰচেছ এতিয়া কণ্ডাকশ্যন প্ৰচেছ কেনেকৈ মানে ইয়াত কেনেকৈ কণ্ডাকশ্যন হ'ব কণ্ডাকশ্যন মানে কাৰেণ্ট কেনেকৈ ফ্ল' কৰিব সেইটো বস্তু চাওঁ আমি When temperature increases, free electrons are produced due to breaking of some covalent bonds. So, also equal number of holes are created under the influence of an electric field. Conduction through the semiconductor is by both free electrons and holes. Therefore, total current inside the semiconductor is sum of current due to free electrons and holes. তো আমি চাইছিলোঁ কি হয় চিলিকন ক্ৰিষ্টেলটো কেনেকৈ আমাৰ বণ্ডিংটো হয় আমাৰ কি হয় এইটো চিলিকন এটম থাকে তাৰপিছত কি কৰে চাৰিটা ইয়াৰ ভেলেঞ্চ ইলেক্ট্ৰন থাকিব চিলিকন হেজ 4 ভেলেঞ্চ ইলেক্ট্ৰনছ ঠিক আছে তো কি কৰে কোভেলেণ্ট বণ্ড বনায় বেলেগ চিলিকন এটমছৰ লগত তো কি কৰিলে ইহঁতে এটা ইলেক্ট্ৰন কি কৰিছে ইহঁতে শ্বেয়াৰ কৰিছে ঠিক আছে তো এইফালে কি হৈ গ'ল এইটো চিলিকন হৈ গ'ল ইয়াতো কি হৈ গ'ল চিলিকন হৈ গ'ল এইটো এটা কি হৈ গ'ল চিলিকন ক্ৰিষ্টেল হয় য'ত নেকি চিলিকন এটমছবিলাক কি কৰিছে ইটোৱে সিটোৰ লগত বণ্ডিং বনাইছে কোভেলেণ্ট বণ্ড বনাইছে ঠিক আছে তো যেতিয়া আমি টেম্পাৰেচাৰ যদি ইনক্ৰিজ কৰি দিওঁ তেতিয়া কি হ'ব টেম্পাৰেচাৰ ইনক্ৰিজ কৰিছে মানে থাৰ্মেল এনাৰ্জি দিলে মানে কি হ'ব ইয়াৰ এনাৰ্জিটো এই যিবিলাক ভেলেঞ্চ ইলেক্ট্ৰন আছে ভেলেঞ্চ ইলেক্ট্ৰনবিলাকৰ এই এনাৰ্জি বেছি পাই গ'লে মানে কি হ'ব সিহঁতৰ ফ্ৰী ইলেক্ট্ৰনছ বনি যাব তো সিহঁতে কি হৈ গ'ল ইলেক্ট্ৰনটো ইয়াত আছিলে ইয়াৰ পৰা কি হৈ গ'ল ওলাই গ'ল তো এইটো কি হৈ গ'ল আমাৰ ফ্ৰী হৈ গ'ল কোভেলেণ্ট বণ্ডৰ পৰা ওলাই গ'ল তো যদি ওলাই যায় তেতিয়াহ'লে কি হৈ যাব এইটো হোলছ বনি যাব এইটো কি বনি যাব হোল বনি যাব আমি কি কৰিলোঁ এইটো চাৰ্কল টাইপৰ বনাই দিলোঁ ঠিক আছে ডট টাইপৰ বনাই দিলোঁ এইটো কি হৈ গ'ল হোল বনি গ'ল তো হোল এতিয়া কি হয় আণ্ডাৰ দ্য ইনফ্লুৱেঞ্চ অফ ইলেক্ট্ৰিক ফিল্ড তো এই ছেমিকণ্ডাক্টৰটো ধৰি লওঁ এই যিটো ছেমিকণ্ডাক্টৰটো সেইটোক যদি আমি এনেকৈ টাইপৰ যদি ধৰোঁ দিছ ইজ দ্য পিয়ৰ ছেমিকণ্ডাক্টৰ বুলি ধৰি লওঁ পিয়ৰ ছেমিকণ্ডাক্টৰ ইয়াত কি কৰিলোঁ আমি এটা বেটৰী যদি কি কৰোঁ তাক কানেক্ট কৰি দিওঁ তেতিয়াহ'লে এইবিলাক কি হৈ গ'ল ইলেক্ট্ৰনছবিলাক কি কৰিব আমাৰ ইলেক্ট্ৰনছবিলাক এইটো ডাইৰেকশ্যনত মুভ কৰিব আৰু হোলছবিলাক কোনটো ডাইৰেকশ্যন মুভ কৰিব এইটো ডাইৰেকশ্যনত মুভ কৰিব হোলবিলাক ঠিক আছে তো মানে কি হৈ গ'ল যিটো কাৰেণ্ট ফ্ল' হ'ব কাৰেণ্ট কিহৰ কাৰণে হ'ব এটাটো ইলেক্ট্ৰনৰ কাৰণে হ'ব এন দি কেনে ৰিপ্ৰেজেণ্ট কৰোঁ দেন আৰু কিহৰ কাৰণে হ'ব হোলৰ কাৰণে হ'ব ঠিক আছে টোটেল কাৰেণ্টটো আমাৰ কি হৈ গ'ল ইলেক্ট্ৰনছৰ কাৰণে হৈছে এণ্ড হোলছৰ কাৰণে হৈছে ঠিক আছে আৰু ইকুৱেল নাম্বাৰ অফ ইলেক্ট্ৰনছ এণ্ড হোল পেয়াৰ্ছ বুলি লিখা আছে ইয়াত ক'ত লিখা আছে ইয়াতে অ'কে ইকুৱেল নাম্বাৰ অফ হোলছ আৰ ক্ৰিয়েটেড তো ইকুৱেল নাম্বাৰ কাৰ লগত কৈছে ফ্ৰী ইলেক্ট্ৰনৰ লগত ফ্ৰী ইলেক্ট্ৰন এণ্ড হোলছৰ কি হ'ব নাম্বাৰ অফ ফ্ৰী ইলেক্ট্ৰনছ এণ্ড হোলছ আৰ ইকুৱেল কেনেকৈ ইকুৱেল হৈ গ'ল ছাপ'জ ইয়াৰ পৰা কি হৈ গ'ল আমাৰ ইলেক্ট্ৰন এটা আঁতৰি গ'ল ঠিক আছে এটা ফ্ৰী ইলেক্ট্ৰন বনি গ'ল ইয়াত এটা হোল বনিলে তো মানে এটা পেয়াৰ বনিছে ন এটা ইলেক্ট্ৰন আঁতৰি গ'লে মানে এটা হোল বনিছে তো আমাৰ ইয়াত কি হৈছে ইলেক্ট্ৰন এণ্ড হোলছৰ নাম্বাৰ কি হৈ গ'ল আমাৰ ছেম হৈ গ'ল না এন ইকুৱেল টু পি হয়
n equal to p হয় য'ত নেকি n মানে কি হৈ গ'ল n হৈ গ'ল নাম্বাৰ অফ ইলেক্ট্ৰন আৰু p মানে কি হৈ গ'ল নাম্বাৰ অফ হোলছ হৈ গ'ল ঠিক আছে n equal to p হয় পিয়ৰ ছেমিকণ্ডাক্টৰ ইন্ট্ৰিনজিক ছেমিকণ্ডাক্টৰ কাৰণে ঠিক আছে ইয়াত দুটা বস্তু আছে ইয়াত কি হৈ গ'ল টেম্পাৰেচাৰ ইনক্ৰিজ কৰিলে মানে আমাৰ কি হৈ যায় কোভেলেণ্ট বণ্ডত থকা কোনবিলাক ভেলেন্স ইলেক্ট্ৰনবিলাক কি হৈ যায় আমাৰ এনাৰ্জি পাই গ'লে মানে সিহঁতে কি হৈ যায় ফ্ৰী হৈ যোৱাৰ কাৰণে কি হ'ব ইলেক্ট্ৰন হোল পেয়াৰ জেনেৰেট হৈ যায় ইলেক্ট্ৰন হোল পেয়াৰ জেনেৰেট হোৱাৰ কাৰণে কি হৈ গ'ল ইয়াত n equal to p হ'ল দেন আমি যদি কি কৰোঁ এটা পটেঞ্চিয়েল ডিফাৰেঞ্চ এটা এপ্লাই কৰোঁ মানে বেটাৰী এটা যদি কানেক্ট কৰি দিওঁ তেতিয়াহ'লে কি হ'ব ইলেক্ট্ৰনছবিলাক পজিটিভ টাৰ্মিনেলৰ ফালে মুভ কৰিব এণ্ড হোলছবিলাক নেগেটিভ টাৰ্মিনেলৰ ফালে হোল্ড কৰিব কাৰণ কি অপজিট চাৰ্জ এট্ৰেক্ট ন এইটো কি পজিটিভ টাৰ্মিনেল তো পজিটিভ টাৰ্মিনেলে কি কৰিব নেগেটিভলি চাৰ্জ ইলেক্ট্ৰনছবিলাকক এইফালে এট্ৰেক্ট কৰি ল'ব এণ্ড যিটো নেগেটিভলি চাৰ্জ টাৰ্মিনেল আছে সেইটো কি হ'ব হোলছবিলাক এট্ৰেক্ট কৰি ল'ব therefore total current inside a semiconductor is the sum of currents due to free electrons and holes এইটো বস্তু লিখিলোঁ নহয় এইটো বস্তু হৈ গ'ল next in okay question আছে দুটা in a semiconductor current conduction is due to semiconductor current conduction is due to কিহৰ কাৰণে হয় only to holes only to free electrons to holes and free electrons non-negative আমি এতিয়া লবলৈ চালো কি holes and free electrons দুইটাৰ কাৰণে কি হ'ব current conduction হয় ঠিক আছে current conduction হয় যিটো নেকি total current থাকে total current is equal to current due to electrons in লিখিব পাৰা and current due to holes ঠিক আছে so এইটো আসলে and in an intrinsic semiconductor that number of free electrons is equal to number of holes এইটো কি কাৰণে হ'ল আমাৰ ইলেক্ট্ৰন হোলছ পেয়াৰ জেনেৰেট হয় ঠিক আছে ইলেক্ট্ৰন হোল পেয়াৰ জেনেৰেট হয় এটা ইলেক্ট্ৰন যদি কি কৰোঁ আমি ভেলেন্স ইলেক্ট্ৰন এটা কি কৰোঁ কোভেলেন্ট বণ্ডৰ পৰা ফ্ৰী ইলেক্ট্ৰন যেতিয়া বনি যায় তেতিয়া কি হয় তাত হোল এটা বনি যায় তো ইকুৱেল নাম্বাৰ অফ ফ্ৰী ইলেক্ট্ৰনছ এণ্ড হোলছ থাকে আমাৰ ঠিক আছে এটা হৈ গ'ল কুৱেশ্যন দেন আমাৰ কি হৈ গ'ল এক্সট্ৰিনজিক ছেমিকণ্ডাক্টৰ কি হৈ গ'ল পিয়ৰ ছেমিকণ্ডাক্টৰ উল্টা হয় তো ছাপ'জ আমাৰ কি হৈ গ'ল ইয়াত পিয়ৰ ছেমিকণ্ডাক্টৰ এটা আছে ইয়াত ছাপ'জ আমাৰ কি হৈ গ'ল পিয়ৰ ছেমিকণ্ডাক্টৰ এটা আছে পিয়ৰ ছেমিকণ্ডাক্টৰৰ লগত আমি কি কৰিলোঁ এটা ইম্পিউৰিটি এড কৰি দিলোঁ ইম্পিউৰিটি পাছত কি হয় গম পাম আমি ইম্পিউৰিটি এটা এড কৰি দিলোঁ ইম্পিউৰিটি এড কৰি দিলোঁ তেতিয়া আমি কি পাম তেতিয়া আমি পাম ইয়াত এক্সট্ৰিনজিক ছেমিকণ্ডাক্টৰ পাই যাম ঠিক আছে ইকুৱেলছ বুলি লিখি ল'ব পৰা এক্সট্ৰিনজিক ছেমিকণ্ডাক্টৰ আমি পাই যাম এক্সট্ৰিনজিক ছেমিকণ্ডাক্টৰ ঠিক আছে এক্সট্ৰিনজিক ছেমিকণ্ডাক্টৰ আমি পাই যাম তো এতিয়া ইম্পিউৰিটি কি হয় ইম্পিউৰিটি এটা দুটা টাইপৰ থাকে ইম্পিউৰিটি একো নহয় জাষ্ট কি হয় এটমছ হয় ইম্পিউৰিটি কি হয় এটমছ হয় তো এটা থাকে কি হয় এনেকুৱা ট্ৰাইভেলেণ্ট ইম্পিউৰিটি থাকে আৰু এটা থাকে পেণ্টাভেলেণ্ট ইম্পিউৰিটি তো পিৰিয়ডিক টেবুলত যদি চোৱা তেতিয়াহ'লে গ্ৰুপ 5 এলিমেণ্টছবিলাক কি হৈ গ'ল আমাৰ গ্ৰুপ 5 এলিমেণ্টছবিলাক পেণ্টাভেলেণ্ট হৈ গ'ল এণ্ড ট্ৰাইভেলেণ্ট যিবিলাক কি কয় গ্ৰুপ 3 এলিমেণ্টছ থাকে গ্ৰুপ 3 এলিমেণ্টছবিলাকৰ ট্ৰাইভেলেণ্ট ইম্পিউৰিটি বুলি কয় ট্ৰাইভেলেণ্ট পেণ্টা মানে কি হৈ গ'ল পেণ্টা মানে 5 হৈ গ'ল ঠিক আছে 5 গ্ৰুপ 5 এণ্ড ইয়াৰ কি হয় ভেলেন্স ইলেক্ট্ৰন কিমান হৈ গ'ল ভেলেন্স ইলেক্ট্ৰন ইয়াৰো কি হ'ব 5টা হ'ব আৰু ইয়াৰ ট্ৰাইভেলেণ্টৰ কিমান হ'ব ভেলেন্স ইলেক্ট্ৰন আমাৰ 3টা হ'ব ঠিক আছে তো ইম্পিউৰ ছেমিকণ্ডাক্টৰ বুলি কোৱা হয় দেন প্ৰডিউচ বাই এডিং ইম্পিউৰিটি টু ইন্ট্ৰিনজিক ছেমিকণ্ডাক্টৰ আচ্ছা আমি ইম্পিউৰিটি কি কাৰণে এড কৰিছোঁ ইম্পিউৰিটি এড কৰিছোঁ আমি কণ্ডাকশ্যনটো ইনক্ৰিজ কৰিবলৈ মানে আমি ইম্পিউৰিটি যেতিয়া এড কৰোঁ তেতিয়াহ'লে ইলেক্ট্ৰনছ এণ্ড হোলছৰ সংখ্যাটো কি হৈ যায় বাঢ়ি যায় ঠিক আছে তো ইলেক্ট্ৰনছ এণ্ড হোলছ সেইবিলাকে কি কৰে ফ্ৰী ইলেক্ট্ৰনছ এণ্ড হোলছ সেইবিলাকে আমাৰ কণ্ডাকশ্যন প্ৰচেছত ভাগ লয় ঠিক আছে তো সেইকাৰণে কি হৈ গ'ল আমাৰ ইয়াৰ কণ্ডাক্টিভিটি আমাৰ কি হৈ যায় ইনক্ৰিজ হৈ যায় ঠিক আছে তো কণ্ডাক্টিভিটি ইনক্ৰিজ কৰিবলৈ আমি কি কৰোঁ ইম্পিউৰিটি এড কৰোঁ আৰু ইম্পিউৰিটি যদি এড কৰোঁ তেতিয়াহ'লে তাক আমি পিয়ৰ ছেমিকণ্ডাক্টৰ বুলি নকওঁ তাক কি বুলি কওঁ আমি এক্সট্ৰিনজিক ছেমিকণ্ডাক্টৰ বুলি কওঁ তো ইম্পিয়ৰ ছেমিকণ্ডাক্টৰ বুলি কয় দেন প্ৰডিউচ বাই এডিং ইম্পিউৰিটি টু ইন্ট্ৰিনজিক ছেমিকণ্ডাক্টৰ ইম্পিউৰিটি ইউজ অফ 2 টাইপছ পেণ্টাভেলেণ্ট ইম্পিউৰিটি এণ্ড ট্ৰাইভেলেণ্ট ইম্পিউৰিটি Pentavalent impurities refers to group 5 elements which have 5 valence electrons. Example বিলাক মই অলপ পাছত দি দিম. Trivalent impurities refer to কি কয় এইটো নোটছত দি দিম. Trivalent impurities refer to group 3 elements which have 3 valence electrons. 3 valence electrons. এইকেইটা হৈ গ'ল. Purpose of adding impurities is to increase either the number of free electrons or holes in the semiconductor. Process of adding impurity is known as doping. তো মানে আমি কি কৰিলোঁ আমি যিটো মানে ইম্পিউৰিটি এড কৰিছোঁ সেই প্ৰচেছটোক আমি কি বুলি ক'ম ডপিং বুলি কওঁ তো বেছড অন ডপিং আমি কি কৰিছিলোঁ ইয়াত আমাৰ লিখা আছে বেছড অন ডপিং আমি কি কৰিছিলোঁ ছেমিকণ্ডাক্টৰটোক দুটা টাইপত ডিভাইড কৰিছিলোঁ ওৱান ইজ ইন্ট্ৰিনজিক এণ্ড আদাৰ ওৱান ইজ এক্সট্ৰিনজিক তো ইয়াত কুৱেশ্যন আছে পেণ্টাভেলেণ্ট ইম্পিউৰিটি কি হয় এতিয়া পেণ্টাভেলেণ্ট ইম্পিউৰিটি কেইটা ভেলেন্স ইলেক্ট্ৰন থাকে পেণ্টাভেলেণ্ট ইম্পিউৰিটি হ'লে মানে পেণ্টা মানে কিমান হৈ গ'ল 5 হৈ গ'ল 5 ভেলেন্স ইলেক্ট্ৰনছ থাকে ট্ৰাইভেলেণ্ট ইম্পিউৰিটি কেইটা ইলেক্ট্ৰনছ থাকিব ট্ৰাই মানে 3 হৈ গ'ল দেন এইটো কি হৈ গ'ল আমাৰ 3টা ভেলেন্স ইলেক্ট্ৰন থাকিব ঠিক আছে
the impurity level in extrinsic semiconductor of your semiconductor এতিয়া এইটো বস্তুটো কেনেকুৱা হয় এইটো 10 এইটো কি হয় 10 to the power 8 হয় actually this is 10 to the power 8 হয় 10 to the power 8 হয় 10 to the power 8 হয় আৰু এইটো কি হ'ল 10 to the power 8 তো এইটো impurity level impurity কিমান আমি মানে এড কৰোঁ মানে ঠিক আছে তো মানে সাপোজ আমাৰ কি হ'ল ইয়াত এটা semiconductor আছে semiconductor pure semiconductor এইটো pure semiconductor তো ইয়াত সাপোজ 10 to the power 8 silicon atoms আছে ঠিক আছে silicon atoms আছে তেতিয়াহ'লে ইয়াত কি কৰিম আমি এটা অকল কি কৰিম আমি trivalent impurity বা pentavalent impurity one impurity atom আমি এড কৰিম ঠিক আছে impurity atom এড কৰিম যদি 2 into 10 to the power 8 হয় তেতিয়াহ'লে দুটা কৰিম ঠিক আছে তো এনেকুৱা বস্তু হয় so one atom in 10 to the power 8 atoms এইটো আনসাৰটো হৈ যাব types of extrinsic semiconductor p type and n type conduction process to অলপ পাছত আহিব এটা p type এতিয়া n type এইকিটা কেনেকে extrinsic semiconductor দুটা types থাকে p type and n type এটো কেনেকে আমি achieve কৰো এটো বস্তু চাই লওঁ আমি suppose আমাৰ কি হ'ল pure semiconductor বা intrinsic semiconductor এটা আছে তাক আমি কি কৰিম তাত যদি আমি trivalent impurity যদি add কৰো trivalent impurity মানে group 3 elements in the periodic table তো তেতিয়া যদি trivalent impurity যদি add কৰো তেতিয়াহ'লে কি হৈ যাব ইয়াত আমাৰ পাই যাবা তোমালোকে p type পাই যাবা p type semiconductor কি হ'ল extrinsic semiconductor এটা type হয় then pure semiconductor লগত এটো যদি কি কৰা তোমালোকে pentavalent impurity যদি add কৰা pentavalent মানে group 5 element যদি add কৰা impurity তেতিয়া কি পাবা তোমালোকে n type semiconductor পাই যাবা ঠিক আছে তো n type semiconductor এতিয়া definition to চাই লওঁ when a small amount of pentavalent impurity is added to a pure semiconductor it is known as n type semiconductor n type semiconductor কেনেকে পাম আমি pentavalent impurity add কৰিব লাগিব pure semiconductor লগত obviously আমি দেখালো conduction process in n type semiconductor when a pentavalent impurity which has 5 valence electrons is added to pure semiconductor let's say silicon crystal 4 valence electrons of impurity atom make one switch okay ঠিক আছে তো pure semiconductor এটা চাই লওঁ suppose এইটো কি হ'ল আমাৰ pure semiconductor silicon কি হ'ব গোটেই কেইটা same atom দি কেনে আমাৰ কি হ'ব থাকিব ঠিক আছে same single type of atom দি কেনে আমাৰ কি হ'ব semiconductor টো বনিব লাগিব তেতিয়া আমি কি কৰিব ক'ম তাক pure semiconductor বুলি ক'ম ঠিক আছে এইটো suppose silicon হয় এইফালে ইয়াৰ কি আছে covalent bond বনোৱা আছে ইয়াতো সিলিকন আছে ঠিক আছে তো এইটো কি হ'ল পিওর সিলিকন সেমিকন্ডাক্টর হৈ গ'ল ঠিক আছে পিওর সিলিকন সেমিকন্ডাক্টর তো ইয়াৰ লগত কি কৰিম আমি ইম্পিউৰিটি এড কৰিম ইম্পিউৰিটি সাপোজ আমি কি কৰিছো আৰ্ছেনিক এড কৰিছো ঠিক আছে ইম্পিউৰিটি এড কৰিছো তো এন টাইপৰ কাৰণে কি এড কৰিব লাগিব আমাৰ এন টাইপৰ কাৰণে আমি এড কৰিব লাগিব পেন্টাভেলেন্ট ইম্পিউৰিটি সাপোজ আমি কি কৰিলো আৰ্ছেনিক এড কৰিছো আৰ্ছেনিকৰ কি আছে গ্ৰুপ 5 এলিমেন্টছ হয় ঠিক আছে তেতিয়াহ'লে এইটো কি হৈ যাব আমি যিকোনো এটা আমি কি কৰিম আৰ্ছেনিকটো বহাই দিব লাগিব সাপোজ ইয়াত কি হয় 10 to the power 8 এটমছ আছে তেতিয়াহ'লে আমি কি কৰিম এটা আৰ্ছেনিক এটম আমি কি কৰিম ইয়াত প্লেচ কৰি দিম তো এই যিটো সিলিকন এটম আছে সিলিকন এটমৰ জায়গাত আমি কি কৰিম আৰ্ছেনিকটো ফ্ৰীড কৰাই দিছো এতিয়া যদি চোৱা আৰ্ছেনিকৰ কি হ'ব আৰ্ছেনিকৰ আমাৰ যিটো গ্ৰুপ 5 এলিমেন্ট হয় যেতিয়া ইয়াৰ ভ্যালেন্স ইলেক্ট্ৰন কিমান হৈ গ'ল আমাৰ 5 হৈ গ'ল কিন্তু ইয়াতে ভ্যালেন্স ইলেক্ট্ৰন কেইটা দেখাইছো আমি এটা দেখাইছো দুটা তিনটা চাৰিটা 4 ভ্যালেন্স ইলেক্ট্ৰন দেখাইছো তেতিয়াহ'লে কি হ'ল এটা ইলেক্ট্ৰনটো এক্সট্ৰা থাকিব তো এই ইলেক্ট্ৰনটো কি হয় কাৰো লগত কোভ্যালেন্ট বন্ড নবনায় তো দিস ওয়ান ইজ ফ্ৰী ইলেক্ট্ৰন তো আমি কি কৰিলো ফ্ৰী ইলেক্ট্ৰন আমি নাম্বাৰ অফ ফ্ৰী ইলেক্ট্ৰনছ আমি ইনক্ৰিজ কৰি দিছো ঠিক আছে নাম্বাৰ অফ ফ্ৰী ইলেক্ট্ৰনছ ইনক্ৰিজ কৰি দিছো এইটোকে যদি আমি কি কৰো বেটাৰি এটা যদি কানেক্ট কৰি দিওঁ ঠিক আছে এইটো ইয়াতে যদি কি কৰো আমি বেটাৰি এটা যদি কানেক্ট কৰি দিওঁ তেতিয়াহ'লে কি হ'ব আমাৰ কাৰেণ্ট আমি পাই যাম ঠিক আছে কণ্ডাকশ্যন হ'ব আমাৰ ঠিক আছে
তো এই এক্সট্ৰা ফ্ৰী ইলেক্ট্ৰনটোৱে কি কৰিব আমাৰ কণ্ডাকশ্যন প্ৰচেছত পাৰ্টিচিপেট কৰিব অবভিয়াছলি ইলেক্ট্ৰন হোল পেয়াৰ্ছটো অলৰেডি আছে টেম্পাৰেচাৰৰ কাৰণে কি হ'ব টেম্পাৰেচাৰ ইনক্ৰিজ কৰাৰ কাৰণে ইলেক্ট্ৰন হোল পেয়াৰ্ছ থাকিব ইলেক্ট্ৰন প্লাছ হোলছটো অলৰেডি থাকিবই কিন্তু কি হৈছে আৰ্চেনিক এড কৰাৰ কাৰণে আৰু কি হৈ গ'ল এক্সট্ৰা ইলেক্ট্ৰন আহি গ'ল তো এইবিলাক কি হৈ গ'ল আমাৰ এক্সট্ৰা ইলেক্ট্ৰন আহি গ'ল ঠিক আছে এক্সট্ৰা ইলেক্ট্ৰন আহি গ'ল চ' আগতে কি আছিলে ইন্ট্ৰেনিক ছেমিকণ্ডাক্টৰ কি আছিলে অকল টেম্পাৰেচাৰ ইনক্ৰিজ কৰাৰ কাৰণে ইলেক্ট্ৰন হোল পেয়াৰ্ছ আমাৰ বনিছিলে তো সেইটো কাৰণে কি হৈছিলে আমাৰ কণ্ডাকশ্যন হৈছিলে কিন্তু কি হৈ গ'ল ইয়াত তো এই ইলেক্ট্ৰন হোল পেয়াৰ্ছটো আছেই টেম্পাৰেচাৰৰ কাৰণে যিটো নেকি বনিছিলে তাৰ এক্সট্ৰাকৈ আমাৰ কি হৈছে আৰু ইলেক্ট্ৰনছ আছে ঠিক আছে এক্সট্ৰাকৈ আৰু ইলেক্ট্ৰনছ আছে তো আমাৰ কি হৈ গ'ল কণ্ডাকশ্যন যিটো কণ্ডাক্টিভিটি হৈ গ'ল কণ্ডাক্টিভিটি অফ দি ছেমিকণ্ডাক্টৰ ইনক্ৰিজেছ কণ্ডাক্টিভিটি অফ ছেমিকণ্ডাক্টৰ ইনক্ৰিজেছ তো সেইকাৰণে কি হৈ গ'ল আমাৰ যিটো ইন্ট্ৰেনিক ছেমিকণ্ডাক্টৰ থাকে ইন্ট্ৰেনিক ছেমিকণ্ডাক্টৰ কণ্ডাক্টিভিটি ভেৰি লেছ আৰু ইয়াত কি হ'ল কণ্ডাক্টিভিটি ভেৰি হাই কম্পেয়াৰ টু ইন্ট্ৰেনিক ছেমিকণ্ডাক্টৰ এডিশ্যন অফ পেণ্টাভেলেণ্ট ইম্পিউৰিটি টু এ ছেমিকণ্ডাক্টৰ ক্ৰিয়েটছ মেনি এডিশ্যন অফ পেণ্টাভেলেণ্ট ইম্পিউৰিটি মানে গ্ৰুপ 5 মানে কি হৈ গ'ল আমাৰ এটা ইলেক্ট্ৰন এক্সট্ৰা থাকিব ফ্ৰী ইলেক্ট্ৰন কি হৈ যাব ফ্ৰী ইলেক্ট্ৰনছ ইনক্ৰিজ হৈ যাব ঠিক আছে ফ্ৰী ইলেক্ট্ৰনছ ইনক্ৰিজ হৈ যাব তেতিয়াহ'লে কি হৈ যাব ক্ৰিয়েটছ মেনি ফ্ৰী ইলেক্ট্ৰনছ বনি যায় নেক্সট আহি গ'ল আমাৰ পি টাইপ ছেমিকণ্ডাক্টৰ ৱেন ইজ পি টাইপ ছেমিকণ্ডাক্টৰ এতিয়া কি হয় পি টাইপ ছেমিকণ্ডাক্টৰ আমাৰ কি হয় পিয়ৰ ছেমিকণ্ডাক্টৰ ছাপোজ আছে পিয়ৰ ছেমিকণ্ডাক্টৰৰ লগত আমি কি কৰিব লাগিব পেণ্টাভেলেণ্ট ইম্পিউৰিটি এড কৰিব লাগিব পেণ্টাভেলেণ্ট নহয় পি টাইপ বনাবলৈ কি কৰিব লাগিব ট্ৰাইভেলেণ্ট ইম্পিউৰিটি এড কৰিব লাগিব তেতিয়া আমি কি পাই যাম আমি পি টাইপ ছেমিকণ্ডাক্টৰ পাই যাম ট্ৰাইভেলেণ্ট ইম্পিউৰিটি মানে কি হৈ গ'ল গ্ৰুপ 3 এলিমেণ্টছবিলাক যাৰ নেকি ভেলেন্স ইলেক্ট্ৰন কিমান হৈ গ'ল আমাৰ 3 হৈ গ'ল So conduction process in p-type semiconductor when an atom of trivalent impurity which has 3 valence electrons is added to pure semiconductor as a silicon crystal 3 valence electrons of the impurity atom makes 3 covalent bonds with 3 silicon atoms. In the 4th covalent bond only silicon contributes 1 valence electron making it included being short of an electron as electron holes are created which contributes to conduction process along with electron hole pairs created due to thermal energy. So ইয়াত জাগা নাই মই এটা কি কৰো এটা তো ইয়াত স্লাইড এটা লৈ লওঁ মই তো আমি আকৌ কি চাম পিয়ৰ চিলিকন সাপোজ এইটো কি হৈ গ'ল পিয়ৰ চিলিকন ক্ৰিষ্টেল এটা লৈ লৈছোঁ আমি চিলিকন হৈ গ'ল এইটো এইটো হৈ গ'ল আমাৰ পিয়ৰ চিলিকন ক্ৰিষ্টেল হৈ গ'ল এইটো তো ইয়াত কি কৰিব লাগে আমি ইয়াত এড কৰিব লাগে আমাৰ এইটো হৈ গ'ল পিয়ৰ চিলিকন তো ইয়াৰ লগত আমি ইম্পিউৰিটি এড কৰিব লাগে ইম্পিউৰিটি কি এড কৰিম আমি ট্ৰাইভেলেণ্ট ইম্পিউৰিটি এড কৰিম ট্ৰাইভেলেণ্ট ইম্পিউৰিটি মানে গ্ৰুপ 3 এলিমেণ্ট সাপোজ আমি কি কৰিছোঁ গেলিয়াম এড কৰিছোঁ গেলিয়ামৰ কি হ'ব ভেলেন্স ইলেক্ট্ৰন কিমান হৈ গ'ল 3 হৈ গ'ল ঠিক আছে তো এতিয়া কি কৰিম আমি চিলিকন এটাৰ জেগাত আমি কি কৰিম গেলিয়াম আমি ফিট কৰি দিম ঠিক আছে ইয়াত আমি গেলিয়াম ফিট কৰি দিছোঁ ইয়াতো চিলিকন আহি গ'ল ইয়াতো আমাৰ চিলিকন আহি গ'ল ইয়াতো আমাৰ চিলিকন আহি গ'ল ইয়াতো আমাৰ চিলিকন আহি গ'ল অ'কে দেন ইয়াত আমাৰ এনেকৈ টাইপৰ থাকিব ইয়াত অ'কে এইটো টাইপৰ থাকিব ইলেক্ট্ৰনছবিলাক বনাই দিম ইয়াত তো গেলিয়ামৰ 3টা ইলেক্ট্ৰনহে আছে ঠিক আছে 3টা ইলেক্ট্ৰনহে আছে তো এটা এইটো যিটো কোভেলেণ্ট বণ্ড হয় এটা পাৰ্টিকুলাৰ কোভেলেণ্ট বণ্ড কি হ'ব চিলিকন এইটো অবভিয়াছলি এটা কি কৰিব তাৰ 4টা ভেলেন্স ইলেক্ট্ৰন থাকে যেতিয়া কি কৰিব এটাটো ইলেক্ট্ৰন দিব শ্বেয়াৰ কৰিবলৈ কিন্তু গেলিয়ামৰ কি হৈছে গেলিয়ামৰ ওচৰত 3টা ভেলেন্স ইলেক্ট্ৰনে আছে তো ইয়াত কি এটা ইলেক্ট্ৰন আমাৰ কম হৈ যাব ঠিক আছে এটা ইলেক্ট্ৰন ইয়াত কম হৈ গ'ল তো এবচেঞ্চ অফ ইলেক্ট্ৰন হৈ গ'ল দিছ ইজ কি হৈ যাব দিছ ইজ এ হোল এইটো কি হৈ গ'ল আমাৰ হোল হৈ গ'ল তো হোলৰ কাৰণে কি হ'ব হোলৰ কাৰণে হোল যেতিয়া হ'ব তো হোলৰ কাৰণে হোল অবভিয়াছলি হোলবিলাকো কি কৰিব এনেকুৱা মানে কণ্ডাকশ্যন প্ৰচেছত আমাৰ পাৰ্টিচিপেট ইন কণ্ডাকশ্যন প্ৰচেছ তো আগতেতো টেম্পাৰেচাৰ ইনক্ৰিজৰ কাৰণে আমাৰ কি হয় ইলেক্ট্ৰন হোল পেয়াৰ্ছ আমাৰতো বনিছিলে
ইলেক্ট্ৰন হোল পেয়াৰ্ছটো বনিছিলে ঠিক আছে তাৰপিছত আমাৰ কি হৈ গ'ল হোল আৰু কি হৈ গ'ল আমাৰ এক্সট্ৰাকৈ ইনক্ৰিজ হৈ গ'ল তো মানে আমি কি কৰিলোঁ গেলিয়াম যেতিয়া এড কৰিম তেতিয়াহ'লে কি হ'ব এবচেঞ্চ অফ ওৱান ইলেক্ট্ৰনৰ কাৰণে কভেলেণ্ট বণ্ড এটা কি হ'ব আমাৰ ইনকমপ্লিট থাকিব তো হোল আমাৰ ক্ৰিয়েট হৈ আছে তো মানে এতিয়া কি হৈ গ'ল আগত আমাৰ পিয়ৰৰ কাৰণে যিটো ইলেক্ট্ৰন হোল পেয়াৰ্ছ আছিলে ছাপ'জ দুটা ইলেক্ট্ৰন আছিলে আৰু কি আছিলে দুটা হোল আছিলে ঠিক আছে এতিয়া কি হৈ গ'ল আমাৰ গেলিয়াম এড কৰাৰ কাৰণে আৰু কি হৈ গ'ল হোল আৰু এটা ইনক্ৰিজ হৈ গ'ল তো মানে হোলৰ নাম্বাৰটো তো মানে হোল এইটো কি হয় নাম্বাৰ অফ ইলেক্ট্ৰন এইটোতো ছেমেই থাকিলে কিন্তু আমাৰ যিটো হোলছ নাম্বাৰ অফ হোলছ থাকিলে হোলছটো আমাৰ কি হৈ গ'ল ইনক্ৰিজ হৈ গ'ল ঠিক আছে ইনক্ৰিজ হৈ গ'ল ত' দিছ ইজ এ পি টাইপ ছেমিকণ্ডাক্টৰ ত' পি টাইপ ছেমিকণ্ডাক্টৰটোক আমি কি কৰিম যদি বেটেৰী এটা যদি কানেক্ট কৰি দিয়া বেটেৰী এটা যদি কানেক্ট কৰি দিয়া তো পটেঞ্চিয়েল ডিফাৰেঞ্চ আমি এপ্লাই কৰি দিছোঁ পটেঞ্চিয়েল ডিফাৰেঞ্চ এপ্লাই কৰিলে মানে কি হোলছবিলাক আমাৰ বেছি আছে ত' হোলছ এইফালে কি হ'ব হোলছবিলাক এইফালে মুভ কৰিব ইলেক্ট্ৰন যিবিলাক কি কয় এইটো টেম্পাৰেচাৰ ইনক্ৰিজৰ কাৰণে যিটো মানে আমাৰ ক্ৰিয়েট হৈছিলে সেইবিলাক কি হ'ব এইটো ডাইৰেকশ্যন মুভ কৰিব ত' অবভিয়াছলি কি হয় ইন্ট্ৰিনজিক ছেমিকণ্ডাক্টৰতকৈ বেছিকৈ আমাৰ কণ্ডাকশ্যন আমি পাম ঠিক আছে নেক্সট আমাৰ কি আছে কুৱেশ্যনছ কেইটামান আছে এডিশ্যন অফ ট্ৰাইভেল এণ্ড ইম্পিউৰিটি টু এ ছেমিকণ্ডাক্টৰ ক্ৰিয়েটছ মেনি এডিশ্যন অফ ট্ৰাইভেল এণ্ড ইম্পিউৰিটি এড কৰাৰ কাৰণে কি হ'ব আমাৰ হোলছ বনায় ঠিক আছে ক্ৰিয়েটছ মেনি হোলছ এণ্ড এন টাইপ ছেমিকণ্ডাক্টৰ ইজ পজিটিভ চাৰ্জ নেগেটিভ চাৰ্জ ইলেক্ট্ৰিক নিউট্ৰেল নন দিব তো এতিয়া যদি চোৱা তেতিয়াহ'লে কি হয় এনেকুৱা এন টাইপ ছেমিকণ্ডাক্টৰ মানে এটা যিকোনো এটা ক্ৰিষ্টেল এটা ঠিক আছে ক্ৰিষ্টেল এটা ধৰি লওক য'ত নেকি আগতে কি আছিলে যেতিয়া পিয়ৰ যেতিয়া আছিলে তেতিয়া কি হৈ গ'ল ইয়াত আমাৰ অকল চিলিকন এটমছ আছিলে ধৰি লওক তো চিলিকন এটমছ আছিলে এইবিলাক চব চিলিকন আছিলে এতিয়া কি কৰিলোঁ আমি ইয়াতে ধৰি লওক মানে আমি এন টাইপ ছেমিকণ্ডাক্টৰ কৈছে তো মানে আৰ্চেনিক এটা আমি কি কৰি দি দিলোঁ বাকীবিলাক কি হৈ গ'ল আমাৰ চিলিকন তো এটা আমি কি কৰিছোঁ এটা আমি আৰ্চেনিক হেৰি এড কৰি দিছোঁ তো এই চিলিকন এটমটো ইয়াত কি হ'ব এই পাৰ্টিকুলাৰ চিলিকন এটমটোৰ কথা যদি কওঁ তেতিয়াহ'লে কি হ'ব ইয়াত নাম্বাৰ অফ ইলেক্ট্ৰনছ ইকুৱেল টু নাম্বাৰ অফ হোলছ আছিলে নাম্বাৰ অফ কি কয় প্ৰটন আছিলে এন ইকুৱেল টু পি আছিলে এইটো প্ৰটন হয় ঠিক আছে ইয়াত নহ'লে হেৰিৰ লগত হৈ যাব কনফিউজন আহি যাব ইয়াতে ৰ'বা এক ছেকেণ্ড তো এই পাৰ্টিকুলাৰ চিলিকন এটমটোৰ কাৰণে নাম্বাৰ অফ ইলেক্ট্ৰন ইকুৱেল টু নাম্বাৰ অফ হোলছ হয় এইটোৰ কাৰণেও কি হ'ব ছেমেই হ'ব নাম্বাৰ অফ ইলেক্ট্ৰন ইকুৱেল টু নাম্বাৰ অফ হোলছ আৰ্চেনিকটো এড কৰিছোঁ ইয়াতো কি হ'ব নাম্বাৰ অফ ইলেক্ট্ৰন ইকুৱেল টু নাম্বাৰ অফ হোলছ ত' অভাৰঅল আমাৰ যিটো চিলিকন ক্ৰিষ্টেল বা পি টাইপ এন এইটো কি হৈছে আমি আৰ্চেনিক এড কৰিছোঁ এন টাইপ ছেমিকণ্ডাক্টৰ আছে এন টাইপ ছেমিকণ্ডাক্টৰটো কি হ'ব অভাৰঅল কি হৈ যাব নাম্বাৰ অফ ইলেক্ট্ৰন ইকুৱেল টু নাম্বাৰ অফ হোল হৈ যাব কাৰণ কি হৈছে যিবিলাক পাৰ্টিকুলাৰ এটমছবিলাক নিউট্ৰেল হয় তো গোটেই কি হৈ গ'ল আমাৰ ছেমিকণ্ডাক্টৰটো আমাৰ নিউট্ৰেল হৈ থাকিলে তো ইলেক্ট্ৰিকেলি আমাৰ নিউট্ৰেল হৈ যাব অপশ্যন 3টো ডিফাৰেঞ্চ বিটুইন পি টাইপ এণ্ড এন টাইপ এইটো তোমালোকে চাই ল'বা দেন ডিফাৰেঞ্চ বিটুইন এক্সট্ৰেঞ্জিক পি টাইপ আৰু এন টাইপটো গমেই পাইছা ন পি টাইপটো কেনেকৈ মানে আমাৰ কি হয় ট্ৰাইভেল এণ্ড ইম্পিউৰিটি আমি এড কৰি দিওঁ তেতিয়া আমাৰ হেৰি বনি যাব এন টাইপ যদি কৰিব লাগে পেণ্টাইভেল এণ্ড ইম্পিউৰিটি আমি এড কৰিব লাগিব ডিফাৰেঞ্চ বিটুইন এক্সট্ৰেঞ্জিক এণ্ড ইন্ট্ৰিনজিক ছেমিকণ্ডাক্টৰ চ' এই ডিফাৰেঞ্চবিলাক লিখোঁতে কেনেকৈ লিখিবা মানে ছাপ'জ এইটো তুমি কি কৰিলা ইন্ট্ৰিনজিক কৰি দিলা ত' এইটো কি হৈ গ'ল তোমাৰ এক্সট্ৰেঞ্জিক হৈ গ'ল ঠিক আছে এক্সট্ৰেঞ্জিক হৈ গ'ল ইন্ট্ৰেঞ্জিক হ'লে মানে কি কৰিব ইন্ট্ৰেঞ্জিকত লিখি দিব পিয়ৰ ছেমিকণ্ডাক্টৰ বুলি লিখি দিব তাৰপিছত এইটো কি কৰিবা তোমালোকে এইটো ইম্পিয়ৰ ছেমিকণ্ডাক্টৰ লিখিব পাৰা ত' এইটো অফ ছিংগল টাইপ অফ এটম এইটো কি হৈ গ'ল আমাৰ ছিংগল টাইপ এটম নহয় ইয়াত কি হ'ব আমাৰ এইটো কি হ'ব পিয়ৰ ছেমিকণ্ডাক্টৰ প্লাছ হেৰি হ'ব এইটো কি হ'ব পিয়ৰ ছেমিকণ্ডাক্টৰ প্লাছ trivalent or pentavalent impurity আৰু ইয়াত কি হৈ যাব আমাৰ কণ্ডাক্টিভিটি লেছ হ'ব অকল টেম্পাৰেচাৰৰ কাৰণে কণ্ডাক্টিভিটি আছে লেছ হ'ব ইয়াত কণ্ডাক্টিভিটি কি হ'ব হাই হ'ব ঠিক আছে তো এইবিলাকেই আছে এইবিলাক বস্তুবিলাক লিখি দিবা দেন মেজৰিটি ভাৰ্চেছ মাইনৰিটি কেৰিয়াৰ অ'কে ঠিক আছে মেজৰিটি ভাৰ্চেছ মাইনৰিটি কেৰিয়াৰ ছাপ'জ এন দি কেনে আমি ৰিপ্ৰেজেণ্ট কৰোঁ নাম্বাৰ অফ ফ্ৰী ইলেক্ট্ৰনছ
এণ্ড পি দি কিনে যদি ৰিপ্ৰেজেণ্ট কৰোঁ নাম্বাৰ অফ হোলছ, তেতিয়া আমাৰ কি হ'ব, পি টাইপ ছেমিকণ্ডাক্টৰত কি হ'ব, মেজৰিটি কি হ'ব, এটা কাম কৰোঁ, মেজৰিটি এনেকৈ টাইপৰ লিখি দিওঁ, মাইনৰিটি, এইটো অলপ চেঞ্জ কৰোঁ, দেন এন টাইপ ছেমিকণ্ডাক্টৰৰ কাৰণে ত' পি টাইপ ছেমিকণ্ডাক্টৰত কি হয়, পি টাইপ ছেমিকণ্ডাক্টৰত আমাৰ কি থাকে, হোলছৰ যিটো নাম্বাৰ থাকে, নাম্বাৰ অফ হোলছ ইজ গ্ৰেটাৰ দেন এন, ত' হোলছবিলাক কি হ'ব, আমাৰ মেজৰিটি হৈ যাব, এণ্ড ইলেক্ট্ৰনছবিলাক আমাৰ কি হ'ব, মাইনৰিটি কেৰিয়াৰ্ছ হৈ যাব। ত' মানে যাৰ নাম্বাৰ কম আছে সেইবিলাক কি হয়, মাইনৰিটি হৈ গ'ল, যাৰ নাম্বাৰ বেছি আছে তাৰ সেইবিলাক কি হয়, মেজৰিটি হৈ গ'ল। এন টাইপ ছেমিকণ্ডাক্টৰত কি হ'ব, এন টাইপত কি হ'ব, এন টাইপত নাম্বাৰ অফ ইলেক্ট্ৰনছ ইজ গ্ৰেটাৰ দেন নাম্বাৰ অফ হোলছ, ত' আমাৰ কি হৈ যাব, যিবিলাক ইলেক্ট্ৰনছ আছে ইলেক্ট্ৰনছবিলাক কি হৈ যাব, আমাৰ মেজৰিটি হৈ যাব, আৰু হোলছবিলাক আমাৰ কি হৈ যাব, মাইনৰিটি হৈ যাব। ঠিক আছে, ত' পি টাইপ ছেমিকণ্ডাক্টৰত আমাৰ কি হ'ল, পি টাইপ ছেমিকণ্ডাক্টৰত আমাৰ মেজৰিটি হৈ গ'ল হোলছবিলাক, ত' হোলছবিলাক মেজৰিটি হৈ গ'ল, মেজৰিটি কেৰিয়াৰ, দেন ইলেক্ট্ৰনছবিলাক কি হৈ গ'ল, আমাৰ ইলেক্ট্ৰনছবিলাক আমাৰ মাইনৰিটি কেৰিয়াৰ হৈ গ'ল। দেন এন টাইপ ছেমিকণ্ডাক্টৰত কি হৈ যায়, এন টাইপ ছেমিকণ্ডাক্টৰ ইলেক্ট্ৰনছবিলাক আমাৰ মেজৰিটি কেৰিয়াৰ হৈ যাব, দেন হোলছবিলাক আমাৰ কি হৈ যাব, মাইনৰিটি কেৰিয়াৰ্ছ হৈ যাব। ঠিক আছে, এইটোৱে আছিলে। নেক্সট আমাৰ কি হয়, ড্ৰিফ্ট কাৰেণ্ট ভাৰ্চেছ ডিফিউজন কাৰেণ্ট। ড্ৰিফ্ট কাৰেণ্টে কি হয়, ছাপোজ আমাৰ কি হৈ গ'ল, ছেমিকণ্ডাক্টৰ এটা আছে, এইটো কি হৈ গ'ল, আমাৰ এটা ছেমিকণ্ডাক্টৰ হৈ গ'ল, ত' ইয়াত কি কৰোঁ আমি, বেটৰী এটা কানেক্ট কৰিলোঁ, বেটৰী এটা কানেক্ট কৰি দিওঁ মানে পটেঞ্চিয়েল ডিফাৰেঞ্চ এটা ক্ৰিয়েট হৈ যাব, পটেঞ্চিয়েল ডিফাৰেঞ্চ ক্ৰিয়েট হ'লে মানে কি হৈ যাব, আমাৰ এটা ইলেক্ট্ৰিক ফিল্ড এটা ক্ৰিয়েট হ'ব। ঠিক আছে, ইলেক্ট্ৰিক ফিল্ডটো কি হ'ব, পজিটিভ টু নিগেটিভ থাকে, ত' এই পজিটিভ টাৰ্মিনেলৰ পৰা নিগেটিভ টাৰ্মিনেলৰ ফালে আমাৰ কি হৈ যাব, আমাৰ এটা ইলেক্ট্ৰিক ফিল্ড এটা বনিব। ঠিক আছে, ত' ইলেক্ট্ৰিক ফিল্ডবিলাকে কি কৰিব, অভিয়াছলি কি হ'ব, এইটো মানে এইটো চাইডে কি হৈ যায়, পজিটিভ টু নিগেটিভ হ'লে আমাৰ কি হয়, ইলেক্ট্ৰিক ফিল্ড থাকে, ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন থাকে, ত' ইলেক্ট্ৰনছবিলাক কি হ'ব, ইলেক্ট্ৰনছবিলাক এইফালে মুভ কৰিব, হোলছবিলাক কি কৰিব, হোলছবিলাক এইফালে মুভ কৰিব। দেন আবার কি হৈ যাব, ইয়াৰ কাৰণে যিটো কাৰেণ্ট প্ৰডিউচ হ'ব, ডেট ইজ ড্ৰিফ্ট কাৰেণ্ট, আৰু ডিফিউজন কাৰেণ্ট কোনটো হ'ব, ডিফিউজন কাৰেণ্টটো কি হয় মানে, ছাপোজ আমাৰ কি হৈ গ'ল, এটা এৰিয়া আছে য'ত নেকি আমাৰ কি হৈ গ'ল, চাৰ্জবিলাক বেছি আছে, ছাপোজ কি হৈ গ'ল, ইলেক্ট্ৰনছ বুলিয়ে ধৰি লওঁ, ইয়াত হোলছো ধৰিব পাৰোঁ। ঠিক আছে, ইলেক্ট্ৰনছ ধৰি লওঁ, ইয়াত ইলেক্ট্ৰনছ কি আছে, ধেৰ আছে, তাৰপিছত ইয়াতে ধৰি লওঁ আমাৰ ইলেক্ট্ৰনছ কম আছে, ইয়াত অকল দুটা ইলেক্ট্ৰনছ আছে, ত' মানে ইয়াত কি হৈ গ'ল, কনচেনট্ৰেশ্যন অফ চাৰ্জ, ত' এইটো কি হায়াৰ কনচেনট্ৰেশ্যন অফ চাৰ্জ, মানে ইয়াত চাৰ্জ বেছি আছে, কনচেনট্ৰেশ্যন মানে কি হ'ল, যেনেকৈ ডেঞ্চিটি থাকে তেনেকুৱা আমাৰ কি হয়, কনচেনট্ৰেশ্যন থাকে পাৰ ভলিউম, CM³ থাকে নৰ্মেলি, চেণ্টিমিটাৰ কিউব, হায়াৰ কনচেনট্ৰেশ্যন অফ চাৰ্জ, এইটো কি হ'ব, লোৱাৰ কনচেনট্ৰেশ্যন অফ চাৰ্জ, ত' চাৰ্জবিলাকে কি কৰে, চাৰ্জবিলাকে মুভ কৰে হায়াৰ কনচেনট্ৰেশ্যন টু লোৱাৰ কনচেনট্ৰেশ্যন। ঠিক আছে, ত' এইটো কাৰণে অভিয়াছলি চাৰ্জ মুভ কৰিছে মানে কি হৈছে, কাৰেণ্ট আছে, ত' ইয়াৰ কাৰণে কি হ'ব, কাৰেণ্ট এটা ফ্ল' হ'ব, ত' এইটো কি বুলি ক'ম আমি, দিছ ইজ ন'ন এজ ডিফিউজন কাৰেণ্ট। ইয়াৰ ডেফিনেশ্যনবিলাকক তোমালোকৰ নোটছত দি দিয়া হ'ব, ডিফিউজন কাৰেণ্ট। আজিলৈ ইমানে আছে, ঠিক আছে।